আপোনালোকে অসমীয়া ভাষাটো কি বিৰোধিতা কৰিছে? বিটিচিত অসমীয়া ভাষাক নিষেধ কৰাৰ ষড়যন্ত্ৰ। বিটিচি প্ৰধান প্ৰমোদ বড়োৰ নেতৃত্বত চলিছে অসমীয়া ভাষাৰ নিধন যজ্ঞ। চৰকাৰী কাৰ্যালয়ৰ ছাইনবোৰ্ডত ব্যৱহাৰ হোৱা নাই অসমীয়া ভাষা। আগৰ পৰা আমি এটা বস্তু লক্ষ্য কৰি আছোঁ যে অসমীয়া ভাষা ব্যৱহাৰৰ ক্ষেত্ৰত বিটিচি প্ৰশাসনে যোনটো এটা অসমীয়া ভাষাৰ লগত তেওঁলোকে যোনটো ব্যৱহাৰ কৰি আছে, এইটো আমি বিজনী আঞ্চলিক ছাত্ৰসন্থাই আমি তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ। আৰু ইয়াৰ লগতে আমি দেখিবলৈ পাইছোঁ যে আজি আপোনাৰ নতুনকৈ নিৰ্মিত হৈ থকা ফুড এণ্ড চিভিল ছাপ্লাই অফিচৰ নতুনকৈ এটা অফিচ তেওঁলোকে গৃহ ইয়াত নিৰ্মাণ হৈ আছে, আৰু তেওঁলোকে যোনটো ব্যৱহাৰ বেনাৰ ইয়াতে ব্যৱহাৰ কৰিছে তাত কেৱল ইংৰাজী আৰু বড়ো ভাষা তেওঁলোকে ব্যৱহাৰ কৰিছে। আমি কোনো ভাষাৰে বিৰোধিতা নকৰোঁ, আমি বিজনী আঞ্চলিক ছাত্ৰসন্থাই আমি কোনো ভাষাৰে বিৰোধিতা নকৰোঁ। প্ৰথমতে আমি ক'ব বিচাৰোঁ আমি বড়ো ভাষাৰ বিৰোধিতা নকৰোঁ, কিন্তু ইয়াতে বড়ো ভাষা থকালৈকে অসমীয়া ভাষাও থাকিব লাগিব। এই প্ৰমোদ বড়ো চৰকাৰক আমি বিজনী আঞ্চলিক ছাত্ৰসন্থাই আমি সকীয়াই দিছোঁ অনাগত দিনত যাতে তেওঁলোকে যেনেকুৱা ধৰণৰ প্ৰশাসনিক বেনাৰ পোষ্টাৰ তেওঁলোকে বনায় তাতে কেৱল মাত্ৰ বড়ো আৰু ইংৰাজী ভাষা যাতে তেওঁলোকে ব্যৱহাৰ নকৰে, তাৰ সমান্তৰালভাৱে অসমীয়া ভাষা তেওঁলোকে ব্যৱহাৰ কৰিব লাগিব। অন্যথা কিন্তু আমি বিজনী আঞ্চলিক ছাত্ৰসন্থা কিন্তু বৰ্তমানৰ যোনখন UPBL আৰু BJP চৰকাৰ তেওঁলোকৰ বিৰুদ্ধে কিন্তু আমি আন্দোলন কৰিবলৈ বিজনী আঞ্চলিক ছাত্ৰসন্থা কোনো বাধ্য হ'ম। চাওক, প্ৰথম কথা হ'ল আজি এই বিজনীতে যিটো ফুড এণ্ড ছাপ্লাইৰ অফিচ নতুনকৈ নিৰ্মাণ কৰিছে তাত প্ৰথম কথাটো হ'ল অসমীয়া ভাষা নাই। আমি যেতিয়া বেনাৰখন বিভিন্নজন ৰাইজে আমাক হোৱাটছএপত প্ৰেৰণ কৰিলে যোৱা নিশা, তেতিয়া আমি ভাবিছিলোঁ যে ক্ৰমান্বয়ে BTAD-ত অসমীয়া ভাষাটোৰ বিৰুদ্ধে এটা ষড়যন্ত্ৰ কৰি আছে এই BTC চৰকাৰখনে, আৰু প্ৰমোদ বড়োৰ নেতৃত্বত যে এই কামটো হৈছে তাক আমি ডাঠি ক'ব পাৰোঁ ছাত্ৰসন্থাই। আমি দেখিবলৈ পাইছোঁ চিৰাং জিলাতো কেৱল বিজনী বুলি নহয়, ইয়াৰ আগতো চিৰাং জিলা নাইবা বিজনীত বিভিন্ন ধৰণৰ চৰকাৰী বেনাৰবিলাকত অসমীয়া ভাষাক নিষেধ কৰাৰ যি চেষ্টা অব্যাহত ৰাখিছে প্ৰমোদ বড়ো চৰকাৰখনে, ইয়াক আমি তীব্ৰ ভাষাৰে গৰিহণা জনাইছোঁ। আৰু অনাগত দিনত এনেকুৱা ধৰণৰ যদি কাম কাজ চলে, অসমীয়া ভাষা বিৰোধী কাম কাজ যদি প্ৰমোদ বড়ো BTC চৰকাৰখনে কৰিব বিচাৰে, তেতিয়াহ'লে কিন্তু ভাবি থ'ব ছাত্ৰ সন্থা নামৰ এটা সংগঠন জীয়াই আছে, আৰু এই অসমতে অসমীয়া ভাষাটোক যদি কোনোবাই নিষেধ কৰিব বিচাৰিছে তেতিয়াহ'লে অনাগত দিনত ছাত্ৰ সন্থাই অধিক তীব্ৰতৰভাৱে যোনবিলাক অপশক্তিয়ে অসমীয়া ভাষাটোৰ বিৰোধিতা কৰি আছে, অসমীয়া ভাষাক নিষেধ কৰিব চেষ্টা কৰি আছে, অসমীয়া জাতিটোক নিষেধ কৰিব চেষ্টা কৰি আছে, সেইসমূহ ৰাজনৈতিক নেতাই হওক নাইবা ৰাজনৈতিক শক্তিয়ে হওক, সেইসমূহ শক্তিৰ বিৰুদ্ধে কিন্তু আমি ছাত্ৰ সন্থাই গতানুগতিকভাৱে আন্দোলন কৰিবলৈ কিন্তু বাধ্য হ'ম। বিজনীৰ খাদ্য আৰু অসামৰিক যোগান বিভাগৰ কাৰ্যালয় এইটো। কাৰ্যালয়টোৰ পৰা আচুৰ কৰ্মীয়ে এনেদৰে খুলি পেলাইছে এখন ছাইনবোৰ্ড, কাৰণ ছাইনবোৰ্ডখনত ব্যৱহাৰ হৈছে বড়ো আৰু ইংৰাজী ভাষাহে, অসমীয়া ভাষাৰ নাম গোন্ধই নাই ছাইনবোৰ্ডখনত। সেয়েহে এনেদৰে খুলি পেলোৱা হৈছে ছাইনবোৰ্ডখন। ছাইনবোৰ্ডত অসমীয়া ভাষা ব্যৱহাৰ নকৰাত ক্ষুব্ধ হৈ পৰিছে বিজনী আছু। আছু কৰ্মীৰ অভিযোগ, BTC-ত চলিছে অসমীয়া ভাষাৰ নিধন যজ্ঞ। অসমীয়া ভাষাৰ বিৰুদ্ধে চলা ষড়যন্ত্ৰ নিঃশেষ কৰিবলৈ প্ৰয়োজনত আন্দোলন গঢ়ি তোলাৰো হুংকাৰ দিলে এইসকল আছু কৰ্মীয়ে। চিৰাঙৰ পৰা মঞ্জুল মহানায়কৰ ৰিপৰ্ট, টাইম 8।